নমস্কাৰ, উভতি আহিছোঁ আকৌ এটা নতুন ভিডিঅ'লৈ আপোনালোকৰ মাজলৈ। বৰ্তমান চলি আছে পুহ মাহৰ প্ৰচণ্ড শীত, কৃষকসকলে পথাৰৰ ধানেৰে ভঁৰাল ভৰোৱাৰ বতৰীয়া, নোখোৱাৰ বতৰ আৰু সমাগত মাঘ বিহু। এই ভিডিঅ'টোত আপোনালোকে গম পাব আচলতে ধান কটা মেচিন ব্যৱহাৰ নকৰাকৈ কৃষকসকলে ধানবোৰ কিদৰে কাটে, কিদৰে কৃষকসকলে ধানবোৰ কাটি ঘৰলৈ লৈ আনে। তাৰে এটা সৰু ভিডিঅ' প্ৰস্তুত কৰা হৈছে। কৃষকসকলে এই ধানবোৰ এই এনেকৈ কটা ব্যৱস্থাটোক কোৱা হয় মুঠি কটা বুলি, যিটো হয়তো কোনেও ফিল্ম আকাৰে কৰা নাই, এনেকুৱাকৈ ভিডিঅ' বনোৱা নাই। এইটো প্ৰথম ভিডিঅ' বা মই দেখা নাই তেনেকুৱা কোনো ইউটিউব চেনেল বা কোনো ফেচবুক পেজত তেনেকুৱা ভিডিঅ' কোনোবাই বনাইছে। যি হওক, মাঘ মাঘ, পুহ পুহ, বিহু বিহু লগা এই সময়ত আপোনালোকৰ মাজলৈ ধাননি পথাৰৰ পৰা এটি ভিডিঅ' মই আপোনালোকৰ মাজলৈ আগবঢ়াই দিলোঁ। অনাগত ইংৰাজী নৱবৰ্ষৰ আটাইলৈ সিয়াৰ পৰা শুভেচ্ছা তথা অনাগত মাঘ বিহুৰো শুভেচ্ছা জ্ঞাপন কৰিলোঁ। কৃষকসকলে বৰ্তমান সময়ত নিজৰ নিজৰ ধানবোৰ চপাই এতিয়া ভঁৰালত থৈছে। কোনোবাই এতিয়াও আজৰি হ'বই পৰা নাই, বিহুৰ আগে আগে সকলোৱে আজৰি হ'ব। আজি এই ভিডিঅ'টো কৰাৰ উদ্দেশ্য এটাই, কৃষক আৰু এই মাঘ বিহুৰ এক ওতঃপ্ৰোত সম্বন্ধ আছে। ন খোৱাৰ পৰা আদি কৰি গোটেই ব্যৱস্থাটোৰ লগতেই কৃষকসকল জড়িত। এই ভিডিঅ'টো কৃষক সমাজৰ গুণ থকা এটা ভিডিঅ', যিটো ভিডিঅ'ত আপোনালোকে পথাৰৰ বিভিন্ন দৃশ্য দেখিছে, য'ত হয়তো আপোনালোকে এটা কেঁচা গুণ পাব। এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকে উপভোগ কৰিব পাৰিব পথাৰৰ দৃশ্য কিছুমান। ভিডিঅ'টো বিহুৰ শুভেচ্ছা তথা শুভকামনাৰে আজিলৈ ধন্যবাদ। আপোনালোকে এই ফেচবুক পেজটো শ্বেয়াৰ কৰিব, লাইক কৰিব, ছাবস্ক্রাইব কৰিব আৰু এই ভিডিঅ'টো শ্বেয়াৰ কৰিব। ধন্যবাদ, আজিলৈ এইখিনি।